माय डियर स्टूडेंट्स मोर मरमर छात्र छात्री आज आम एपिसोड 36 करूँ और एपिसोड 36 आम कम मेच थी गई से 5, 6, 7 और जो समय तीन आगते तुम लोग होमवर्क दिल 3, 2, 3, 4 तेरे 1 और 5 तो मैं कर दी और 2, 3, 4 तो जो पार कर ना तुम लोग ट्राई करा ना कमेन्ट बक्स कमेन्ट करा ना करा और मोर चेनेल तो सबसक्राइब करा बेल आइकन तो क्लिक करा तेतिया नोटिफिकेशन मैं तुम लोग सकते आगते थकिम ठीक है। आमार नम्बर 4, 5 तो कि कैसे नम्बर 5 तो एने कैसे जे एन रेक्टेंगुलर गार्डेन आयताकार बगिचा सपोज एनेकवा बगिचा मैंने गार्डेन कैसे जे इयर लेंथ एटु लेंथ दिग माने लेंथ आरो इयर लेंथ तो प्रस्थत कोई माने ब्रेडत कोई ब्रेड प्रस्थ अहोमियात कोई प्रस्थ इंग्लिश कोई ब्रेड इ मोर देन 4 मीटर बुली कैसे 4 मीटर तार माने इ जदि 1 होय इ होबो 1+4 तार माने 4 मीटर इ बेसि ठीक आसे तेंते होले आरो एटा कथा कैसे जे इयार जेतु पेरिमीटर होबो पेरिमीटर काक कय मन आसे तोमालकर जे एई गुटेई खिनिर जिखिनि टोटल लेंथ हम सीट कम आम पेरिमिटार परिसीमा गए तीन कैसे जो इार जी पेरिमिटार हम तार आधा खी 36 हम 36 तेहले गार्डेन खनर बगिचाखनर लेंथ किमान आरो प्रस्थ किमान आमा खुदिसे ठीक आसे आमि लिखिलु धरु और इंग्लिश हम लेट ठीक है जे आम धरल लेंथ इक्वल टू दिक दैर्घ्य दिक बुली कलो है दिक माने इंग्लिश हम लेंथ इक्वल टू एक्स धरल एक्स मीटार ठीक है मीटार सीटार पीछे दिल हम एक दीब पारा एक्स मीटार आरो प्रस्थ माने होल ब्रेड ब्रेड हम धरि ललो आम वाई मीटर ठीक है जे किहर एटु धरि ललो लेट अफ द रेक्टेंगुलर ट्रायंगल बा आयताकार पथार धरु आयताकार पथार खनर दिग एक्स प्रस्थ वाई ठीक है आम ये लिखी दी पारा नेलिखिले कथा ना बा लिखी दिले कथा ना लिखी दी पारा आयताकार पथार बुली आयताकार पथार आयताकार पथार पथार बुली लिखिले हो अ रेक्टेंगुलर गार्डन एनेके एटु इंग्लिश लिखिला हो गल कथा ना धरु आयताकार पथार पथार दिग हल लेंथ हल एक्स प्रस्थ ब्रेड हल वाई ठीक है एखिन लके आमी बुझिसु आरो आमाक कैसे कि बाय इक्वेशन आमाक कैसे जे दुटा कथा कैसे जे लेंथ टु ब्रेडत कय एई लेंथ टु ब्रेडत कय 4 मीटार बेसि ओ सॉरी आम एक्स और वाई धरीसू एल वि नाई धरा लेंथ हल एक्स एक्स टू वाइट कोई 4 मीटार बेसि कि आम जीतु एक नजान आम इन वन और 4 धरीसू आम आसल तो नजानों कारण एक्स और वाई धरल गति के इक्वल अलरेडी इ 4 मीटार बेसि इतने कितना इक्वल खुशो गति के इक्वल कर 4 तो इते हम आगते कह दस आगर दौरे ये नम्बर
ওয়ান ইকুয়েশন আর একটা ইকুয়েশন কি কইছে যে জিটু আমার পরিসীমা হবো পেরিমিটার পেরিমিটারের আধাটো 36 হব এটা পেরিমিটার কিমান হব পরিসীমা আয়তাকার পথারখনের পরিসীমা মানে রেক্টেঙ্গুলার গার্ডেনখনের পেরিমিটার পেরিমিটার ইংলিশ পেরিমিটার আমার কিমান হব পেরিমিটার হব আমার আমি ধরিলো যে কি হব এতে আমি কই দিছো আমি জানো যে কি এই সাইডটো এইটো সাইডর ইকুয়াল এই সাইডটো এইটো সাইডর ইকুয়াল হব সদায় এই কথা জানিবা তার মানে কি আমার হেরিটোর এই রেক্টেঙ্গুলার যেটা রুম হয় বা আমার গার্ডেন হয় যি হয় তারে কিন্তু রুম এটাই ভাবি লওয়া রুমটোর অপজিট সাইডর ওয়াল কেখন ইকুয়াল হব হবনে নহব নহলে তো আমি পড়ি যাব লেংথ টু লেংথর সমান হব ব্রেথ টু ব্রেথর সমান হব ঠিক তেনেকে আমি এইটো এইটোর সমান হব এইটো টু হলে এইফালে টু হব এইটো ওয়া থ্রি হলে এইফালে থ্রি হব গতি আমি গোটেইখিনি প্লাস করলে কি হব এইটো যদি এইটো এক্স ধরেছিল এইটো ওয়াই ধরেছিল এইটো ধরেছিল আমি এক্স এইটো ওয়াই তেনেহলে এক্স প্লাস ওয়াই প্লাস আকৌ এক্স প্লাস ওয়াই তার মানে দুটা এক্স দুটা ওয়াই তার মানে টু এক্স প্লাস টু ওয়াই হব ইয়ার গোটেইখিনি লেংথ তার মানে পরিসীমা আমার কিমান হব পরিসীমা পরিসীমা এইটো পি বুলিয়ে কলো বা এনেকেই দিলো ইকুয়াল টু টু এক্স প্লাস টু ওয়াই তার মানে টু টু কমন ললে আহিব এক্স প্লাস ওয়াই এইটো হল আমার পেরিমিটার পরিসীমা দেয়ারফর বাই কুয়েশন আমার কি কৈছে টু ইন্টু এক্স প্লাস ওয়াইর যেটো আধা হাফ অফ পেরিমিটার হাফ অফ পেরিমিটার ইকুয়াল টু কিমান কৈছে 36 এইটো এইটো ক্যানসেল গল গলনে তার মানে আমি পালো এক্স প্লাস ওয়াই ইকুয়াল টু 36 অরিজিনেলি আমি কি কি পালো এইটো এটা এইটো এটা ঠিক আছে এতিয়া আমার ইজি হয়ে গেল এই দুটা বনাব জানিলে হয়ে গেল এই দুটা বনাব জানিব লাগিব খালি দে তোমালোকে বুঝি পাইছা মই এবার কই দিলো আর এবার এইটুক আমি এক্স ধরিলো আর ব্রেডটুক বাগিচাখনের ব্রেডটুক আমি ওয়াই ধরিলো গতিকে তার পেরিমিটার মানে পরিসীমা হব এইটো এক্স প্লাস ওয়াই প্লাস এক্স প্লাস ওয়াই মই একদম এইটোরপরা কই দিছো এটা গতিকে দুটা এক্স আছে টু এক্স প্লাস টু ওয়াই টু টু কমন হলে এক্স প্লাস ওয়াই সেইকাৰণে আমাৰ পেৰিমিটাৰ মানে পৰিসীমা ইকুৱেল টু টু ইনটু এক্স প্লাস ওয়াই হয় এতিয়া আমাক কুৱেশ্যনে কৈছে যিটো পৰিসীমা তাৰ পেৰিমিটাৰ তাৰ আধাটো 36 হ'ব হাফ অফ পেৰিমিটাৰ ইকুৱেল টু 36 যদি আমি টুৰে ডিভাইড কৰি দিলোঁ এইটো পাইছোঁ এইটো মেইন ইকুৱেশ্যন আৰু এটা কৈছে যে যিটো লেংথ যি লেংথ সি 4 মিটাৰ বেছি হ'ব কাতকৈ এই ব্ৰেডতকৈ ঠিক আছে গতিকে আমি এইটো ইকুৱেল কৰিবৰ কাৰণে ব্ৰেডৰ পিনে আমি 4টো প্লাছ কৰি দিলোঁ অৰিজিনেলি আমি দুটা পাই গ'লোঁ এতিয়া আমি কৰিম কি আমাক কি সুধিছে এক্স আৰু ৱাই আমাক আমি গ্ৰাফিকেলি এইটো এক্স আৰু ৱাইটো উলিয়াব পাৰিম এতিয়া ঠিক আছে আমি এইখিনি মুচি দিলোঁ তো অৰিজিনেলি আমি এই দুটা ইকুৱেশ্যন পালোঁ এটা ইকুৱেশ্যন পালোঁ এইটো এক্স ইকুৱেল টু ৱাই প্লাছ 4 আৰু এইটোৰ পৰা আমি এটা টেবুল বনাব পাৰিম সৰুকৈ লিখিলোঁ ঠিক আছে এতিয়া আমি এইফালে গ্ৰাফটো আমি আঁকিব ট্ৰাই কৰিম তো এইটো আমি এক্স আৰু এইটো ৱাই দিলোঁ টেবুল 1 লিখিলোঁ দেই এইটো টেবুল 1 তে আমি ইয়াতে ৱাইৰ ভেলু পুট কৰি গ'লে এক্সৰ ভেলু আমি পাই থাকিম ওয়াই ভ্যালু যদি আমি পুট করো 0 তে এক্সর ভ্যালু আহি যাব 4 এনেকে আমি কিছুমান অলপ ডাঙর ডাঙরকৈ পুট করো যেহেতু এইটো 36 আছে আমি অলপান চাও ডাঙর করে চাও সরু করেও চাও কোনো কথা নাই তে আমি আমি করিলো এইটো ধরিলো আমি 12 ধরিলো 12 ধরিলে কি হব 12 প্লাস 4 16 12 চারিয়ে 16 ঠিক আছে
আৰু যদি মাইনাছ ফোৰ ধৰোঁ তেতিয়াহ'লে এইটো জিৰ' হৈ যাব, এইটো মাইনাছ ফোৰ ধৰিলে ধৰি চাব পাৰা। আৰু দুটামান কৰি দিওঁ, এইটো জিৰ' আৰু এটা কৰোঁ, আৰু এটা কৰোঁ, আমি আমি কৰিলোঁ এটা ডাঙৰ দিওঁ, এইটো ৱাইৰ ভেলু দিলোঁ 16, তেতিয়াহ'লে কি হ'ব এইটো 20, ঠিক আছে। এনেকৈ কৈ আমি পালোঁ, আৰু এইটোৰ পৰা আমি কি পাম, এইটোৰ পৰা, এইটোতো লিখাই আছে, আমি তলত লিখি দিলেই হ'ল, ঠিক আছে। গ্ৰাফটো আমি মাজতো কৰি দিব পাৰিম, এক্স প্লাছ ৱাই ইকুৱেল টু 36, অলপ ইফালে পাতোঁ, বা এতিয়াও পাতিব পাৰা, কোনো কথা নাই। এইটো ওৱান আছিল, এইটো ওৱান, আৰু টুৰ পৰা কি কৈছিলোঁ, এক্স প্লাছ ৱাই ইকুৱেল টু 2 ইন্টু এক্স প্লাছ ৱাই বাই 2 ইকুৱেল টু 36, 2 কাটাকৈ এক্স প্লাছ ৱাই ইকুৱেল টু আমি 36 পালোঁ, এক্স প্লাছ ৱাই ইকুৱেল টু 36, ঠিক আছে। অসমীয়াখন, ইংলিছখন, ঠিক আছে, আমি এতিয়া পাতিলোঁ এক্স ইকুৱেল টু, পাতোঁ এক্স ইকুৱেল টু কি পাতিলোঁ, 36 মাইনাছ ৱাই, এইটো অকণ ডাঙৰ কৰি দিওঁ, 36। এতিয়া ইয়াতে এখন টেবুল বনাওঁ আমি, ঠিক আছে, এইটো এক্স আৰু ৱাই, ৱাইৰ ভেলু আমি যদি জিৰ' দিওঁ তেতিয়াহ'লে এক্সৰ ভেলু 36 বেছি এটা ডাঙৰ হৈ যায়, আমি ইমানো ডাঙৰ নাপাতোঁ, ঠিক আছে। আমি ঠিক আছে, ৱাইৰ ভেলু আমি পাতি দিলোঁ 12 পাতি দিলোঁ, 36 মাইনাছ 12 কিমান হ'ব, 24, 6 × 4 = 3, ঠিক আছে। আমি যদি ইয়াতে আমি পাতোঁ ৱাইৰ ভেলু, যদি আমি আৰু অলপমান বেছি পাতোঁ, 12 পাতিলোঁ, 12 পাতোঁতে এইটো এইটোৰ পৰা আমি চাই পেলাই পাতিলোঁ, আমি যদি মাইনাছ 4 পাতিলেতো বহুত ডাঙৰ হৈ যাব, ঠিক আছে। এইটো এটা পাতি চাওঁ, 16, 36 মাইনাছ 16, 20, এইটো মিলিয়ে গৈছে, এইটো আৰু এইটো মিলি গৈছে। এতিয়া আমি আৰু এটা কিবা এটা পাতোঁ, ছাপ'জ আমি পাতিলোঁ 14, 36 মাইনাছ 14 কিমান হ'ব, 22, হয় 14 পাতোঁতে 22 আহিল। এতিয়া আমি যিকোনো পাতিব পাৰা, তোমালোকৰ যি মন যায় সেইটো পাতি ল'ব পাৰা। এতিয়া মই অলপ ডাঙৰ কিয় পাতিছোঁ, ইফালে 36 আছে, সেইটো কাৰণে মাইনাছ কৰি দিলে সৰু ভেলু আহিব। আমি এতিয়া কি কৰিলোঁ, গ্ৰাফটো আঁকিলোঁ, মাইনাছৰ ফালে আমাৰ ইমান নাই, 4 আছে, গতিকে আমি এনেকৈ লিখোঁ। তোমালোকে গ্ৰাফ পেপাৰ ইউজ কৰিবা, এইটো আৰু অলপ ডাঙৰ কৰি দিওঁ, এক্স ডেচ, আৰু এইটো দিলোঁ ৱাই, ৱাই ডেচ, অলপমান বেকা চেকা হয় আৰু, এইটো হ'ল অৰিজিন মানে মূলবিন্দু। আমি অলপ ওচৰ চাপাৰ একো, যিহেতু 20-30 আছে, এই বহুত ডাঙৰ, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 22, 21, 22, ঠিক আছে। এইফালেও দিলোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, ঠিক আছে। আমি এতিয়া নাম্বাৰ ওৱানৰ পৰা বহাওঁ, 40 বহাম, 40, এনেকৈ বহাওঁ, এনেকৈ পেয়াৰ হিচাপে লিখিব লাগে। এতিয়া 40 বুলি ক'লে 4 মানে এক্সৰ ভেলু আৰু 0 মানে হ'ল ৱাইৰ ভেলু। এতিয়া আমি এক্সৰ ভেলু এটাই আছে, 1, 2, 3, 4, ৱাইৰ ভেলু 0 মানে ইয়াতে। তাৰপিছত আমি আহিল 16, 12 হ'লে আমাৰ এইটো আছিল 20, এইটো 20, এইটো 1, 2, 3, এইটো 16 হ'ব, এইটো 16 হ'ব, 16 হ'লে আমাক কৈছে 12,
12 হলে আমাৰ এনেকে গৈ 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 এইখিনিতে আমাৰ 22 20 আছিল এইখিনি 20 এইখিনি মানত আহিব তোমালোকে গ্ৰাফ পেপাৰ কাউণ্টিং কৰিব সুবিধা হ'ব মোৰ অকণমান অসুবিধা মানে গ্ৰাফ পেপাৰ ধুনীয়াকে কৰিবা আৰু কমেণ্ট বক্সত কমেণ্ট কৰিবা ঠিক আছে তাৰপিছত আহিল 0 মাইনাস 4 x ৰ ভেলু 0 মাইনাস 4 হ'লে তললৈ 1 1 2 3 4 এইটো এইটো ঠিক আছে তে আৰু 20 হ'লে 16 20 মানে এইটো 20 হ'লে 16 হ'ব আৰু 16 হ'লে 12 হ'ল আমাৰ 16 কোনটো লিখিলোঁ 16 আৰু 12 হ'লে অলপ বুলিছে 1 2 3 4 5 6 7 8 9 10 11 12 এই পইণ্টটো অলপ তলত নামিব এইখিনি মানিব ঠিক আছে আৰু আমাৰ কি কৈছে 20 হ'লে 16 এইটো 20 আৰু এইটো 16 16 17 18 19 20 এইখিনি এনেকৈ হ'ব ঠিক আছে তেতিয়াহ'লে আমি পইণ্টকেইটা আমি উই আৰ প্লটিং দ্য নাম্বাৰ্ছ এনেকৈ কৰি দিলোঁ প্লটিং দ্য পইণ্টছ 40 তাৰপিছত আমাৰ 16 12 তাৰপিছত 0 মাইনাছ 4 আৰু কি আছিল 20 16 অন দ্য গ্ৰাফ পেপাৰ জইন দ্য পইণ্টছ উই গেট দ্য লাইন এ বি অসমীয়াত লিখিম লেখ কাকত 40 16 12 0 মাইনাছ 4 20 16 16 এই বিন্দুকেইটা লেখ কাকতত বহে সংযোগ কৰাত এ বি এডাল ৰেখা পোৱা গ'ল এবাৰ আমাৰ নাম্বাৰ টুৰ পৰা 24 12 এক্সৰ ভেলু 24 এইটো 22 আছিল 23 24 এইখিনি মানলৈ যাব মোৰ অলপ বেছি হেৰি হৈ গৈছে থেপা থেপি হৈছে এইখিনিত যাব আৰু হ'লে 12 12 হ'লে আমাৰ কোনটো আছিল 1 2 3 4 5 6 7 8 9 10 11 12 এইটো এইখিনি মানত এইটো এইখিনি ঠিক আছে আৰু কৈছে 20 হ'লে 16 20 মানে আছিল আমাৰ এইখিনি 20 হ'লে 16 এইটো একেটা তাৰপিছত আহিল 22 14 22 আছিল আমাৰ এইখিনি 14 হ'লে এইটো 12 এইটো ইফালে লিখি দিলোঁ এনেকৈ দিলোঁ এইখিনি মানত আহিব আমাৰ কি কি পইণ্ট পালোঁ পইণ্ট এটা আমি কি কি প্লট কৰিলোঁ এইটো এটা 20 আছিল আমাৰ এইখিনি মানত 20 হ'লে এইটো বাৰ এনেকুৱা মানত পালোঁ চৰি এইটোৱে আমি পাম এইটো নহয় এইটো 24 হ'লে 12 24 আৰু 12 এইটো 24 12 20 16 20 16 এইটো 22 14 22 14 14 ঠিক আছে এনেকুৱাকৈ পালোঁ গতিকে এই লাইনডাল আমাৰ আহিব দীৰ্ঘ লেংথ তাৰমানে আমি কি দেখিম এইটো হ'ব therefore দীঘ মানে লেংথ লেংথ x ইকুয়াল টু ইমান এণ্ড প্ৰস্থ মানে ব্ৰেথ আমি ধৰিছিলোঁ y ইকুৱেল টু 16 গতিকে আমাৰ আনচাৰ ওলাই গ'ল একদম ইজি টান নহয় তোমালোকে খালি পইণ্টবিলাক ভালকৈ প্লট কৰিব পাৰিব লাগিব গ্ৰাফ পেপাৰ মই গ্ৰাফ পেপাৰ নোহোৱাকৈ যেনেকৈ কৰিছোঁ আৰু গ্ৰাফ পেপাৰ হ'লে তোমালোকৰ আৰু বেছি বিউটিফুল হ'ব বঢ়িয়া হ'ব একদম ঠিক আছে আমাৰ তেতিয়াহ'লে নাম্বাৰ 5টোলৈ যাওঁ 5 কৰিলোঁ এবাৰ 6টোলৈ যাওঁ নাম্বাৰ 6 কি কৈছে নাম্বাৰ 6 কৈছে অ' এইটো ইজি 2x প্লাছ 3y
माइनास एट इकुअल टू जीरो इकुवेशन तो दिया आसे ए इकुवेशन तो आरो आमार इकुवेशन उलाबो दिसे जाते रैखिक समीकरण जो तो उला यार लगत आरो एटा थाकिबन हय सेतु आमार उलाबो दिसे जाते दुइडाल लाइने काटाकाटी करे बा पेरेलल हय समान्तरल हय बा मिली जुआ हय इंग्लिश की कैसे इंटरसेक्टिंग द लाइन्स हम लगे नम्बर टू पेरेलल लाइन हम लगे नम्बर थ्री कोइंसिडेंट लाइन हम लगे ठीक है यू तो एकदम इजी आम कि लिखीम देर फर लाइन्स आम कैसे टू वेरिएबल्स दैट ज्योमेट्रिकली पेयर सो फॉर्म इज इंटरसेक्टिंग लाइन्स জ্যামিতিক প্ৰদৰ্শনটো জ্যামিতিকেল যিটো আমাৰ হেৰি হ'ব সেইটো তাৰমানে যদি এনেকুৱা হয় চাপ'জ আমি এনেকৈ আঁকিছোঁ তেনেহ'লে ৰেখা দুডাল এনেকৈ কাটা কাটি কৰিব লাগিব দে তেতিয়াহ'লে আমি পাম দেয়াৰপৰ দ্য লাইন্স দ্য টু লাইন্স উইল intersect at a point ketia at a point when ahore hobo rekha dudale eta bindu not by equation in kati bolibo je a 2 by kiba ata thara 2x ase আমি এবার লিখিম উল্টা উল্টি করে দিই কোফিসিয়েন্ট কেটা থ্রি এক্স প্লাস টু ওয়াই আর পিছর তো যিকোনো একটা পাতি পারি সাপোজ মানে মাইনাস নাই তেতিয়া এইটো কি হব এটা কি হব এ ওয়ান বাই এ টু কি মান হব এ ওয়ান বাই এ টু টু বাই থ্রি হব আর বি ওয়ান বাই বি টু এইটো মই নিজে পাতাটো এইটো কি হব থ্রি বাই টু আর এইটো আর এইটো আনইকুয়াল হল পিছর তো আমার না লাগে গতি আমি কি পালো এইটো ইকুয়েশন পাতিল বা তোমালোকে বেলেগ পাতিব পারা যে এইটোর লগত টু বাই কিবা হব লাগে টু বাই ফাইভ দিল ফাইভ এক্স প্লাস প্লাস দিব পারা মাইনাসও দিব পারা প্লাস ইটো দিল আমি সিক্স দিও সিক্স ওয়াই আর ইফালটো কিবা এটা দিল তেতিয়াও একে হবনে চা 2 by 5 not equal to 3 by 6. 3 by 6 মানে 1 by 2. ঠিক আছে? গতিকে not equal হব তেতিয়াও আমি এই কন্ডিশনটো পাম আৰু বেলেগ কৰিব পাৰা এইটো ধৰা আমি কৰিলো এবাৰ 7x এইটো মাইনাস দিলো মাইনাস 2y আৰু এইটো কিবা এটা দিলো তেতিয়া কি হ'ব 2 by 7 not equal to 3 by minus 2 আকৌ আহিল not equal to এনেকৈ আমি ঢেৰ ওলাব পাৰোঁ গতিকে তেতিয়া আমি বৰ্তমান মই এইটো ওলাই দিছোঁ আৰু তোমালোকে এনেকৈ ওলাই চাবা তেতিয়া আমাৰ কি আহিব এইটো আমাৰ নাম্বাৰ ওৱানটো আমাৰ হৈ গ'ল নাম্বাৰ টুটো কি কৈছে টু লাইন্স উইল পেৰেলেল ইণ্টাৰচেক্ট নহয় এবাৰ পেৰেলেল parallel lines two lines will parallel at a point no rekha dudal samantaral hobo ketia samantaral hoy ami condition to ki paisilo ei line dudal samantaral hobo suppose ami enekoa dal line palo enekoa dal line palo thik ase তেতিয়া আমাৰ কি পাইছিলো কণ্ডিশ্যনটো তেতিয়া আমাৰ কি হ'ব নট ইকুৱেল টু চি ওৱান বাই চি টু তেতিয়া আমি কি কৰিম চি ওৱান চি টুটো আমি নিমিলা কৰি দিওঁ চাপ'জ এইটো দিলোঁ আমি ফিফটিন তে নিমিলিল এই দুটা মিলিল টু বাই ফ'ৰ ইকুৱেল টু হাফ থ্ৰী বাই চিক্স ইকুৱেল টু হাফ আৰু এইটো আমি কৰি দিলোঁ ফিফটিন মাইনাস এইট বাই ফিফটিন এইটো নিমিলিম তেতিয়া আমাৰ এইটো
সমান্তৰাল হ'ব বা এইটো সমান্তৰাল প্ৰথম দুটা মিলিব পিছৰটো নিমিলিলে সমান্তৰাল হ'ব সমান্তৰাল হ'লে কোনো তাত সলিউশন নাথাকিব আৰু যদি লাইনডাল ওপৰাওপৰিকৈ থাকে ইয়াৰ সলিউশন নাই তেতিয়া মানে এনেকে থাকে তেতিয়াহে গোটেইকেইটা ইকুৱেল হ'ব এক ৰেখীয় মানে এডাল ৰেখা কোইনচিডেণ্ট মানে ইডালে আনডালৰ পৰা লগ লাগি থাকিব ঠিক আছে তেতিয়াহ'লেহে এই কণ্ডিশ্যনটো হ'বলৈ হ'লে কি হ'ব এইটো চাপ'জ ছিক্সটিন হৈ গ'ল হ'লে তেতিয়া টু বাই ফ'ৰ ইকুৱেল টু হাফ থ্ৰী বাই ছিক্স ইকুৱেল টু হাফ মাইনাছ এইট বাই মাইনাছ ছিক্সটিন ইকুৱেল টু হাফ আৰু এইটো আমি তেনেকৈ ছিক্সটিন টুৱেণ্টি ফ'ৰ কৰি দিওঁ টু বাই ছিক্স ইকুৱেল টু ওৱান বাই থ্ৰী থ্ৰী বাই নাইন ইকুৱেল টু ওৱান বাই থ্ৰী মাইনাছ এইট বাই মাইনাছ টুৱেণ্টি ফ'ৰ ইকুৱেল টু ওৱান বাই থ্ৰী গোটেইকেইটা মিলি গৈছে গতিকে তেতিয়া আমাৰ কোইনচিডেণ্ট হ'ব আৰু ইয়াত মেইনলি চলিউশ্যন থাকিব এই ফাইনাইট চলিউশ্যন হ'ব তোমালোকে আগৰটোত মই এই ৱৰ্ডটো উল্টা হৈ গৈছিল কওঁতে আৰু চাবা এনেকুৱা মিষ্টেক মোৰ দৰে তোমালোকৰ নহয় যাতে ঠিক আছে গতিকে আমি কি পালোঁ কণ্ডিশ্যনকেইটা কি কি পালোঁ এ ওৱান বাই এ টু নট ইকুৱেল টু বি ওৱান বাই বি টু হ'লে লাইন দুডাল আৰু এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু নট ইকুৱেল টু চি ওৱান বাই চি টু হ'লে কি হ'ব পেৰেলেল হ'ব লাইন দুডাল পেৰেলেল হ'ব আৰু এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু হ'লে লাইন দুডাল এনেকৈ লগ লাগি থাকিব ঠিক আছে গতিকে এইটো উল্টা পুল্টা নহ'বৰ কাৰণে আমি এইকেইটা লিখিও ল'ব পাৰোঁ লিখি ল'লে তেতিয়া আৰু বেছি ক্লিয়াৰ হ'ব ঠিক আছে তেতিয়াহ'লে আমি নাম্বাৰ ওৱানটো অলপ ভালকৈ কৰা আমাৰ কোন নম্বৰ কৰিলোঁ ছিক্সটো এবাৰ আমাৰ আহিল নাম্বাৰ ছেভেন এটাই আছে নাম্বাৰ ছেভেনটো নাম্বাৰ ছেভেনত নাম্বাৰ ছেভেনত কি কৈছে এক্স মাইনাছ ৱাই প্লাছ ওৱান ইকুৱেল টু জিৰ' আৰু থ্ৰী এক্স প্লাছ টু ৱাই মাইনাছ টুৱেল্ভ ইকুৱেল টু জিৰ' এই দুটা ইকুৱেশ্যন দিছে আৰু এই ইকুৱেশ্যন দুটাৰ আমাক গ্ৰাফত আঁকিব দিছে তেতিয়া গ্ৰাফে এটা ট্ৰায়েংগুলাৰ সৃষ্টি কৰিব ত্ৰিভুজ বনাব আৰু সেই ত্ৰিভুজটোৰ আমাৰ পইণ্টকেইটা ওলাব দিছে ঠিক আছে এক্স এক্সিছ আৰু ৱাই এক্সিছ ভাৰ্টিচেছকেইটা ওলাব দিছে শীৰ্ষ বিন্দু এইটো যদি আমি ওৱান ধৰোঁ এইটো যদি আমি টু ধৰোঁ তেতিয়াহ'লে ওৱানৰ পৰা আমি ওলাব লাগিব কি ওলাব লাগিব পইণ্টকেইটা ওলাব লাগিব আমি আগৰ দৰে এক্স ইকুৱেল টু এনেকৈ লিখি ল'ব পাৰা ৱাই মাইনাছ ওৱান হ'ব তাৰ পৰা এখন তালিকা ওলাবা তোমালোকে ট্ৰাই কৰা এইটো আৰু ঠিক তেনেকৈ এইটোৰ পৰা আমি ওলাম টুৰ পৰা ওলাম থ্ৰী এক্স ইকুৱেল টু টুৱেল্ভ মাইনাছ টু ৱাই গতিকে এক্স ইকুৱেল টু কি হ'ব টুৱেল্ভ মাইনাছ টু ৱাই বাই থ্ৰী তাৰ কাৰণে আমি এখন টেবুল পাম আৰু টেবুলখনত আমাৰ গ্ৰাফ পেপাৰত যেতিয়া প্লট কৰিম এনেকৈ দুডাল কাটা কাটি কৰিব আৰু সেইটোৱে এটা ট্ৰায়েংগল উৎপন্ন কৰিব তেতিয়া তাৰ ভাৰ্টিচেছকেইটা শীৰ্ষ বিন্দুকেইটা আমি ওলাব লাগে ঠিক আছে তোমালোকে ট্ৰাই কৰা আৰু যদি নোৱাৰা মই নেক্সট এপিছ'ডত কৰি দিম এটা হিণ্টছ দি দিছোঁ তোমালোকে কৰা আহিলে আহিছোঁ থেংক ইউ